নমস্কাৰ মই হিৰণময় আপুনি চাই আছে দা অপিনিয়ন আৰু দা অপিনিয়নৰ আজি এক বিশেষ সাক্ষাৎকাৰ অনুষ্ঠানলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ নাট্যকাৰ চলচ্চিত্ৰ নিৰ্মাতা দিল্লীৰ নেশ্যনেল স্কুল অফ ড্ৰামাত পঢ়ি অহা চাংকু নিৰঞ্জন নাথ আছে আমাৰ ওচৰলৈ আমাক স্বাগতম জনাইছোঁ বাকী আপোনাৰ খবৰ কেনে আছে আছোঁ ভালে বঢ়িয়া চাংকু নিৰঞ্জন নাথক চিনি নোপোৱা মানুহ হয়তো এতিয়া নোলাব সকলো এতিয়া জনপ্ৰিয় মানুহ হৈ আহিছে দিনক দিনে গতিকে প্ৰথম আপোনাৰ এই দিল্লীত নেশ্যনেল স্কুলত বা এনে যে পঢ়াৰ পৰা আৰম্ভ হ'ল অলপ তাৰ পৰিৱেশত পঢ়ি অহা এতিয়া অসমত কাম কৰি আছে সেই অভিজ্ঞতাটো অলপ কওকচোন প্ৰথমে মানে এন এছ ডি অভিজ্ঞতাটো খুব ভাল মানে মানুহে শিকিবৰ কাৰণে এটা উপযুক্ত পৰিৱেশ আছে এন এছ ডিত আমি এইটো কোৱা নাই যে আমি ইয়াত বেলেগত শিকিব নোৱাৰি তেনেকুৱা কথা নহয় কিন্তু এই আৰু মানে 5 বছৰত যিখিনি শিকিলোঁ হয় আমি নিজে অভিজ্ঞতাৰে দৌৰি দৌৰি কাম কৰি যিখিনি 5 বছৰত শিকিলোঁহেঁতেন সেইখিনি আমি 3 বছৰত শিকি পেলাইছোঁ মানে শিকিটো থাকেই মানুহ ডে বাই ডে কিবা নহয় কিবা শিকিয়ে থাকে গতিকে সেই প্ৰচেছত শিকিলে লেংৰি হৈ যায় বস্তুটো কিন্তু এন এছ ডিৰ এটা মানে পৰিৱেশ আছে যাত মানে এটা দৃষ্টিভংগী এটা মানে মনটো খোল খাই যোৱাৰ এনভাইৰনমেণ্ট এটা আছে মানে বহুত প্ৰেছাৰাইজ এনভাইৰনমেণ্টটো নহয় সেইটো মানে ধেমালি ফূৰ্তি আৰু মজাৰ মাজতেই আমি পাছতহে উপলব্ধি কৰিছোঁ যে আমি 3 বছৰ লগাতাৰ কৰিছোঁ কাম আচলতে সেই ভাগৰটো পিছতহে লাগিছে 3 বছৰৰ পাছত গম নোপোৱাকেই আমি কাম কৰি আছিলোঁ সেইটো ভাল লগা অভিজ্ঞতা আৰু নাটকৰ পৰিচয় আপুনি কেতিয়াবা হৈছিল নাটকৰ লগত নাটকৰ লগততো আমি সৰুতেই জড়িত আছিলোঁ মানে একদম চাইল্ডহুডতেই 6 বছৰমান বয়সতে নাটক কৰিছিলোঁ গাঁৱত তাৰপাছৰ পৰা স্কুলত আমি নিজে অৰ্গেনাইজ কৰিছিলোঁ নিজে নাটক লিখিছিলোঁ দল গঠন কৰিছিলোঁ সেই পৰিৱেশটো আছিল স্কুলতেই আৰু এটা কথা সুধোঁ প্ৰায় বাহিৰলৈ ওলাই যোৱাৰ পাছত মানুহ আপুনি দিল্লীত গৈ পঢ়া শুনা কৰিলে তাতে কামো কৰিছে আৰু তাৰ পৰা মুম্বাই বা প্ৰতিষ্ঠিত ঠাই মুম্বাই সকলোৱে মূল কথা ক'লে চিনেমা জগতত যাবলৈ হ'লে মুম্বাইৰ কথাই সকলোৱে তাৰমানে অসমলৈ ঘূৰি অহাৰ আপোনাৰ কাৰণটো কি না আচলতে এতিয়া আগতে এই প্ৰশ্নটোৰ উত্তৰটো বেলেগ হ'লহেঁতেন এতিয়া প্ৰশ্নটোৰ উত্তৰটো আচলতে ক'লৈকে ঘূৰি অহা নাই তাৰমানে অসমলৈ ঘূৰি অহা নাই মানে বস্তুটো এনেকুৱা নহয় যে বেকৱাৰ্ড হৈছে মানে বেকৱাৰ্ড নহয় এইটো ফৰৱাৰ্ডেই হৈ আছে বস্তুটো আজিকালি পৃথিৱীখনেই বেলেগ হ'ল যিহেতুকে আগৰ নিচিনাকৈ এতিয়া কাম কৰিবলৈ মুম্বাইতে যাব লাগিব বুলি কোনো কথা নাই এতিয়া সকলো বস্তু এভেইলেবল হ'ল এতিয়া গ্ল'বেলি কানেক্টেড হ'ল কথাবিলাক গতিকে এইটো বেকৱাৰ্ড হোৱা কথা নহয় আৰু চিনেমা এতিয়া আচলতে চিনেমা এতিয়া ধনী মানুহৰ বস্তু হৈ থকা নাই এতিয়া গাঁৱে ভূঞে চিনেমা হয় এতিয়া যিকোনো বস্তুৱেই এতিয়া মানে ইউটিউবত ভিডিঅ' কৰি ডিম্পু বৰুৱা লণ্ডনত যায় এতিয়া পৰিৱেশটো তেনেকুৱা হৈ গ'ল নামনি অসমৰ ভাষা কোৱা কাৰণে এটা সময়ত মানুহে কাৰোবাক হাঁহিছিলে নাটক চিনেমাত নামনি অসমৰ ভাষা কোৱা কেৰেক্টাৰবিলাক কমেডি কেৰেক্টাৰ হয় এতিয়া নামনি অসমৰ ভাষা বুলি কৈ পেলাই লণ্ডনত গৈ পেলাই ইউটিউবাৰে ইউটিউব কৰি আছে দেশ বিদেশ ঘূৰিছে আৰু পৰিৱেশবিলাক সলনি হৈ গ'ল এতিয়া এতিয়া দ্য অপিনিয়ন নামৰ এটা চেনেলৰ হেৰি মানে যোগেদি আমি আমাৰ কথা ক'ব পাৰোঁ এতিয়া মানে মানুহে চালে বিচাৰিলে এটলিষ্ট আমাক বিচাৰিব পাব গতিকে সেই পৰিৱেশটো এতিয়া নহয় যে মই মানে বেকৱাৰ্ড হ'লোঁ অসমলৈ ঘূৰি আহিলোঁ আচলতে অসমলৈ ঘূৰি অহা বুলি নকয় এইটো মোৰ ধাৰণা মই ঘূৰি অহা নাই মই অসমলৈ আহিছোঁ কাম কৰিবৰ কাৰণে আৰু মুম্বাইটো মুম্বাই এতিয়া নাই আচলতে মুম্বাইৰ সেই আগৰ হেৰিটো নাই মানে ডিচেণ্ট্ৰেলাইজ হৈ গৈছে কথাটো এতিয়া এতিয়া মূল কথালৈ আপোনাক আমন্ত্ৰণ কৰি আনিছোঁ এই সময়ত আপোনালোকৰ এখন বহু চৰ্চিত চিনেমা নামটোতেই খেলিমেলি নামটোতে বহুতে খেলিমেলি কৰি এতিয়া মানে কি ক'ম আৰু বিভিন্নজনে বিতৰ্কও সৃষ্টি কৰিছে ব্লু ফিল্ম আৰু বুলু ফিল্ম আপোনালোকৰ নামটো আছিলে বুলু ফিল্ম কিন্তু বিতৰ্কৰ সৃষ্টি হৈ ব্লু ফিল্ম হ'ল এই বস্তুটো কেনেকৈ আৰম্ভ হ'ল কেনেকৈ মানে আপোনালোকে পৰিকল্পনা কৰিলে বা যিহেতু হিমাংশু প্ৰসাদ দাস এজন অন্য এজন জনপ্ৰিয় তেখেতৰ পৰিচয় কি বুলি ক'ম
নাট্যকাৰ বুলিয়ে ক'মনে, চিনেমা নিৰ্মাতা বুলিয়ে ক'মনে, কবি বুলিয়ে ক'মনে। গতিকে এই আপোনালোকৰ আজি আমাৰ সাক্ষাৎকাৰলৈ আপোনাক মাতি অনা মূল কাৰণটো হৈছে সেই চিনেমাখনে। চিনেমাখনৰ বিষয়ে আমি কিছু কথা পাতিম, কাৰণ আপোনালোকে আমি আগতে চাই আছোঁ আপোনালোকৰ যিসমূহ সৃষ্টি, সেই সৃষ্টিবোৰ মানে গাঁৱৰ এজন সাধাৰণ লোকৰ লগত জড়িত কিছুমান কথা আমি সামাজিকভাৱে কিছুমান বস্তু দেখিবলৈ পাওঁ আপোনালোকৰ সেই সৃষ্টিবিলাক। গতিকে আপুনি সেই বিষয়ে কওক আমাৰ চেনেলৰ যোগেদি। বুলু ফিল্ম নিৰ্মাণৰ কথা, বুলু ফিল্ম নিৰ্মাণৰ যিটো একদম আৰম্ভণি কথাটো আছিলে যে ছেকেণ্ড লকডাউনৰ সময়ত, মানে ফাৰ্ষ্ট লকডাউনটোতো আমি কোনো তলকিবই নোৱাৰিলোঁ কেনেকুৱা কি হ'ল। ছেকেণ্ড লকডাউনত এটলিষ্ট আমি এটা প্লেন কৰিব পাৰিলোঁ। হিমাংশু দাই এদিন ফোন কৰি পেলাই ক'লে এই বুলু ফিল্মৰ যিটো আইডিয়াটোৰ কথা, আইডিয়াটো শুনিয়েই মোৰ মানে এনেকুৱা লাগিলে যে কৰিবই লাগে, একদম নিশ্চিন্তভাৱে এইখন কৰিবই লাগে। কিন্তু নেক্সট ডে আকৌ মোৰ এনেকুৱা ফিল হ'ল যে ইছ ইছ ইছ, এই বিষয়টোক লৈ পেলাই চিনেমা কৰা হ'বনে, এইটো কিবা কিবা ৰূপ ল'বগৈ নে, এই ডাউট এটাৰ মাজেৰে আৰম্ভ হ'ল। তাৰপিছত আমি গুয়েৰ্নিকা আৰ্টিষ্ট কেম্পত লগ হ'লোঁ। তেতিয়া ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰেভেলিং এলাউড নাছিলে, তো তাৰ মাজতে এদিন কিবা খোলা দিছিলে নে কিবা এটা এনেকুৱা হৈছিলে, য'ত নেকি সেই সময়টোকে ল'লোঁ আৰু, ভেকচিন চেকচিন ল'লোঁ, লৈ পূৰা মানে কেম্পলৈ আহিলোঁ। তাত কেম্পত আমি মহৰ্ষি তুহিন কাশ্যপ বুলি এজন আছে, হিমাংশু প্ৰসাদ দাস আৰু মই, তিনিজনে মিলি আমি এই ষ্টৰিটো ডেভেলপ কৰিলোঁ। স্ক্ৰিপ্ট মানে ষ্টৰিটো অলৰেডি হিমাংশু দাৰ আছেই, কিন্তু আমি তাৰপিছত স্ক্ৰিপ্টিঙৰ কাম আৰম্ভ কৰিলোঁ। স্ক্ৰিপ্টিঙত আমি 15 দিনমান খুব মানে ডিবেটো হ'ল, আমাৰ মাজত আলোচনা হ'ল, দিন ৰাত আমি সেইটোকে কৰি থাকোঁ আৰু, লকডাউন যেতিয়া ক'তো যাবও নোৱাৰি, তেনেকৈ প্ৰচেছটো আৰম্ভ হ'ল। তাৰ পাছতে চিনেমা লগালগ শ্বুটিং ষ্টাৰ্টো হ'ল, মানে তীব্ৰ বেগত আৰু, কামটো তীব্ৰ বেগত হৈ গ'ল। হৈ যোৱা এইবছৰ 2022 বৰ্ষৰ শ্ৰেষ্ঠ অসমীয়া চিনেমা হিচাপে প্ৰাগ চিনে এৱাৰ্ডত চিনেমাখনে বঁটাও পালে। তাতে প্ৰণামী বৰা বেষ্ট ছাপৰ্টিং এক্টৰ ফিমেল, অপূৰ্ব বৰ্মন বেষ্ট ছাপৰ্টিং এক্টৰ মেল, সাগৰ সৌৰভে বেষ্ট লিৰিচিষ্ট, পল্লৱ তালুকদাৰৰ বেষ্ট মিউজিক বেকগ্ৰাউণ্ড স্ক'ৰ, ভালেকেইটা এৱাৰ্ড পাইছে। গতিকে এই চিনেমাখন মানুহে, আমাৰ দৰ্শকসকলে কিয় চাব লাগে? দৰ্শকসকলে চাব লগাৰ কাৰণটো এইটোৱেই যে একটো হ'ল যে খুব হাঁহিব পাৰিব, হাঁহিবৰ কাৰণে চাব লাগে, কাৰণ মানুহে চিনেমাৰ যোগেদি হাঁহিব ইচ্ছা কৰে, মানুহে আমোদ ল'ব খোজে, খুব হাঁহিব পৰা স্কোপ আছে চিনেমাখনত। আৰু কথাটো হ'ল যে আমি এই হাঁহাৰ মাজেদি, কেৱল হাঁহিতেই শেষ নহয়, হাঁহাৰ মাজেদিয়েই হওক আমি আমাৰ সমাজত আলোচনা নকৰা, জেনেৰেলি আলোচনা নকৰা এটা মানে আনটাচড ইছ্যু এটা আমি চিনেমাখনত বাহিৰলৈ পোহৰলৈ আনিব খুজিছোঁ। সেই কথাটো হ'ল যে আচলতে আমি মহিলা নাৰীক সম্পৰ্কত যিটো আমাৰ দৃষ্টিভংগী অসমীয়া সমাজত, সেইটো মই কোৱা নাই যে অসমীয়া মানুহে নাৰীক সন্মান কৰিব নাজানে, তেনেকুৱা কোৱা নাই, কিন্তু তাৰ পাছতো ক'ৰবাত নহয় ক'ৰবাত আমি গম নোপোৱাকৈ অসন্মান কৰোঁ, সেইটো নাৰীয়েও ধৰিব নোৱাৰে। আমি নাৰীক লৈ আড্ডা মাৰোঁ, নাৰীৰ কথা, কোনোবা এজনী মহিলাই যদি দেৰিকৈ কাম কৰোঁ, কামৰ পৰা উভতি আহিছে, আমি তেওঁৰ কাৰণে তেওঁক লৈ কমেণ্ট এটা কৰোঁ, গ'ল। কোনোবা ল'ৰা এটা যদি আহে আমি সেই কমেণ্টটো নকৰোঁ, কিন্তু ছোৱালী এজনী যদি কাৰোবাৰ বাইকত উঠি ক'ৰবাত গ'ল, আমি আলোচনা কৰি লৈ গ'ল, এটা ইচাৰাতে আমি একদম চেছ কৰি দিলোঁ তাৰমানে। তো সেই কথাবিলাকে আচলতে কেনেকুৱা বেয়া ইম্পেক্ট পেলায় আমাৰ সমাজত, সেই বস্তুটোক আমি ইয়াক দেখুৱাব খুজিছোঁ চিনেমাখনৰ যোগেদি। আৰু আমি কিন্তু এইটো ক'ব নোৱাৰি যে আমি টিপিকেল ফেমিনিষ্ট মুভি এনেকুৱাও ক'ব নোৱাৰি। চিনেমাখন সেইকাৰণেই চাব লাগে যে হাঁহিবৰ সুযোগ পাব অজস্ৰ, আৰু শেষত এটা ছিৰিয়াছ নোট এটাত এণ্ড হয় চিনেমাখন। মানে হিমাংশু দাই কৈয়ে আছে এইকেইটা দিন, মানে চিনেমা গৰু নামৰ এখন চিনেমা কৰিছিল তেওঁ, গৰু চিনেমাখনত মানে মানুহে লাষ্টত মানে হাঁহি দি চিঞৰি তালি বজাই ওলাই আহে চিনেমা হলৰ পৰা,
কিন্তু বুলু ফিল্ম চাই উঠি পেলাই দুই মিনিট তিনি মিনিট সময় নীৰৱে হয়তো তেওঁ বহি থাকিবলৈ বিচাৰিব। আৰু গৰু চিনেমাখনত আমি যেতিয়া চাইছিলোঁ এটা সামাজিক বাৰ্তা যিহেতু প্ৰেৰণ কৰা হৈছিল তাতো, আমি আশা কৰোঁ ইয়াতো থাকিব, নিশ্চয় থাকিব, সামাজিক বাৰ্তাটো আছেই মানে, কিন্তু এই ডাইৰেক্ট পলিটিকেল ইছ্যু নহয়, এইটো আচলতে কোনো কথাই পলিটিকেল নহয়, গৰুখনক পুৰা ডাইৰেক্ট পলিটিকেল ইছ্যু কৰা হৈছিলে, এইটো আমাৰ ডাইৰেক্ট পলিটিকেল ইছ্যু নহয়, চব কথাই পলিটিকেল জানিবা, কিন্তু একদম সমসাময়িক ডাইৰেক্ট পলিটিকেল ইছ্যুত আমি চিনেমাখন কৰা নাই এবাৰ। আৰু এতিয়া ইতিমধ্যে গান মুকলি হৈছে আপোনালোকৰ, এই ফোন বুলি এটা গান ওলাইছে, এইটো আচলতে কেনেকুৱা অনুপ্ৰাণিত হ'ল এই গানটো বস্তুটো, নে নিজৰ বন্ধু বান্ধৱ নিজৰো তেনেকুৱা? আচলতে গানটোৰ কথাটো, গানটো আচলতে চিনেমাখনত ব্যৱহাৰ হোৱাহে গান, তাৰ গানৰ যিটো কোৱালিটি বা আমি যিটো ধৰণৰ টেষ্ট লৈ পেলাই এতিয়া নতুন নতুন গানবিলাক ওলাইছে সেইটো বিচাৰিলেই নহ'ব তাত, মনত ৰাখিব লাগিব যে সেইখন সেইটো গানটো চিনেমাখনৰ গান, গতিকে এতিয়া দেখাত কেৱল গানটো অকলে চোৱাৰ কাৰণে শুনাৰ কাৰণে হয়তো তাৰ একো ভেলু পোৱা নাই বা মানুহে অকণমান হেৰি পাতলীয়া যেন পাইছে কথাটো, কিন্তু আমি ভাবোঁ যে চিনেমাখনে সেই গানটো দাবী কৰিছে, সেই গানটো লাগে চিনেমাখনত, তাৰ বিপৰীতে আৰু এটা গানো আহিছে সময় বুলি, সময় সেইটো গানৰো চিনেমাখনৰ লগত সামঞ্জস্য আছে, তাৰমানে তাৰ কাহিনীভাগ আগবঢ়াই নিয়াত বা ৰস সৃষ্টি কৰাত দুইটা গানেই হেৰি কৰিছে। আচলতে গানটো যিটো আমি ফোন বুলি যিটো গান, প্ৰথমটো ফোন তুমি, ছেকেণ্ডটো ফোন তুমি, শেষৰটো ফোন, সেই গানটো আচলতে যি সময়ত আমাৰ চিনেমাৰ কাহিনী চলি আছে, ধৰা হওক সেই সময়ত অসমত পপুলাৰ ছং এটা, অসমত তেনেকুৱা অজস্ৰ গান আছে পপুলাৰ, মানে চাইকেল পেডেল মাৰি মাৰিৰ নিচিনা বা যিকোনো আৰু অৰুণাচললৈ গৈছিল কিবা এই ধৰণৰ গানবিলাক যে আছে, চ' তেনেকুৱা গান অসমত পপুলাৰ হৈ থাকে। ঠিক এই ফোন, প্ৰথমটো ফোন গানটো তাৰমানে যি সময়ত এই আমাৰ চিনেমাৰ কাহিনী চলি আছিল সেই সময়ত অসমত পপুলাৰ আছিল। আৰু আৰু এটা কথা সুধিব যে এই চিনেমাখনৰ এতিয়া যেতিয়া হেৰিৰ পৰা মুকলি হ'ব, আপোনালোকে মুকলি হ'ব, আপোনালোকে ভাবে নেকি যে চিনেমাখন এতিয়া যিটো যি বিতৰ্ক হৈ আছে নামটোক লৈ, সেই তাৰপিছত হ'ব বুলি ভাবে নেকি চোৱাৰ পাছত? নাভাবো, চোৱাৰ পিছত গম পাই যাব মানুহে যে এইখন চিনেমাৰ নাম বুলু ফিল্মেই ৰাখিব লাগে, কাৰণ ইয়াত বেলেগ নাম আৰু তাত আহিবই নোৱাৰে, মানে আমি বিশ্বাস কৰোঁ যে এতিয়া মানুহে গম পাই যাব যে চিনেমাখনৰ নামটোক লৈ পেলাই, মানে নামটো আচলতে কিছুমানে কৈ আছে বুলু ফিল্ম কিয় নহ'ল, ফিল্ম বুলু ফিল্ম যে কৰিলোঁ আমি, সেইটোৰো ভেদ ভাঙি যাব সেইদিনা 9 তাৰিখে যে বুলু ফিল্মে আচলতে বুলু ফিল্ম নহয়, মানে তাৰ বুলুটো অপভ্ৰংশ হৈ পেলাই মানে মানুহে ভাবিছে যে ব্লু বুলি ক'ব আছে, তেনেকুৱা কথা আছে, ব্লু বুলি ক'ব নোৱাৰি পেলাই বুলু বুলি কৈছে, বা যেনেকুৱাকৈ আমি ধৰক প্লেট বুলি ক'ব নোৱাৰি প্লেট বুলি কৈ দিওঁ, গ্লাছ বুলি ক'ব নোৱাৰি গিলাছ বুলি কৈ দিওঁ, ব্লু বুলি ক'ব নোৱাৰি ব্লু বুলি কৈ দিলে, তেনেকুৱাকৈ এটা আছে ৰিজন। আৰু এটা ৰিজন আছে যিটো আমি ক'ব নোৱাৰোঁ এতিয়া, কৈ দিলে মানে অকণমান ৰসভংগ হৈ যাব, মানে 9 তাৰিখে গম পাব, 9 তাৰিখে গম পাব, আৰু চিনেমাখনৰ নাম বুলু ফিল্মেই হ'ব লাগিব, এইটো স্বীকাৰ কৰিব মানুহে। আৰু এটা কথা, আপুনি যিহেতু কৈ লকডাউনৰ সময়ত আৰম্ভ কৰিছিল গোটেই প্ৰচেছটো আৰম্ভ, গতিকে লকডাউনৰ সময়ছোৱাত এই শিল্পীসকলৰ কেনেকুৱা, আপোনাৰে ধৰি লওক আপোনাৰ ব্যক্তিগত কেনেকুৱা অসুবিধাৰ সন্মুখীন হৈছিল আপুনি কাম কাজবিলাক আগবঢ়াই, কেৱল এই ফিল্মখন বুলি নহয় বিভিন্ন কাম কাজত আপোনাৰ মানে এটা হতাশাজনক পৰিস্থিতিৰ সৃষ্টি হৈছিল, বহুতৰ কাৰণেই হয়তো লকডাউনটো এনজয়েবল আছিল, কাৰণ বহুতে কামৰ মাজৰ পৰা মানে ৰেষ্ট পাইছিল, ঘৰত থাকিবৰ কাৰণে ফেমিলিক টাইম দিবৰ কাৰণে সুবিধা পাইছিল, আৰু বহুতৰ কাম ৱৰ্ক ফ্ৰম হোম কৰি পেলাই বহুতে ঘৰৰ পৰাই চব ঠিকেই আছিল, কিন্তু আমাৰ নিচিনাবিলাকৰতো হাহাকাৰ অৱস্থা হৈ গৈছিল, হতাশাও বহুত আহিছিলে। একচুৱেলি কিয় হৈছিলে মানে আচলতে আমি একদম এটা গ্ৰয়িং ষ্টেজত আছিলোঁ, মই জাষ্ট পঢ়া শুনাত শেষ কৰি কাম কৰাৰ সময় যিটো যিটো একদম মানে যি শিকিলোঁ মেলিলোঁ এতিয়া প্ৰেক্টিকেলি মানে তাক এক্সিকিউট কৰাৰ সময়, সেই সময়টোতে এইটো যেতিয়া বন্ধ স্থবিৰতা আহি গ'ল, ৰৈ যাব লগা হ'ল, মানে এটা ধোঁৱাময় এটা পৰিৱেশ দেখা পাইছিলোঁ,
তথাপিও আমি চম্ভালি লৈছোঁ নিজক, সেইটো নিজৰ এটা নিজৰ মনৰ বলৰ পৰাহে চম্ভালি ল'ব পাৰিছোঁ। পাৰিপাৰ্শ্বিকতাই একো সহায় কৰা নাই সেই সেই মনোবল বৃদ্ধি কৰাত। তাৰ পাছতো আমি যুঁজাৰু মনৰ মন এটা গঢ়িবলৈ চেষ্টা কৰিছোঁ, যেন যিকোনো পৰিস্থিতিত যুঁজিব লাগিব, যিকোনো আকৌ বেক কৰিব লাগিব, আকৌ কামত আহিব লাগিব, নতুন কি ৰাস্তা হ'ব পাৰে, কি বেলেগ ৰাস্তাৰে অৱলম্বন কৰিব পাৰি, যদি লগ লাগি কাম কৰিব নোৱাৰি কেনেকৈ পাৰি, সকলোৱে সেইটো বিচাৰিছে, তাৰ মাজৰে আমিও এজন। কিন্তু আশাহত হৈছিলোঁ খুবেই, আৰু তাৰ সেইকাৰণে আমি যেনেকৈ নহওক বনামেই, কিবা কাম কৰিমেই, এই ধৰণৰ এটা আকুৰ গোজ মনলৈ গুচি গৈছিল। আৰু বুলু ফিল্ম আচলতে তাৰেই প্ৰতিক্ৰিয়া। আচলতে যেতিয়া কাম বন্ধ হৈছিল তেতিয়া হিমাংশু দাইও তেনেকৈয়ে ডেভেলপ কৰিছিল ষ্টৰিটো, মানে তিনি তেওঁ এসপ্তাহমান ঘৰৰ ভিতৰত সোমাই আছে, একো নাই, মানে সম্পূৰ্ণ নৈৰাশ্য ধৰি হতাশাই ধৰিছে। তাৰপাছত ওলাই আহি গৈছে, যা পৃথিৱীত আৰু কি কৰিবা তুমি, এতিয়া কামেই নাই, এতিয়া আকৌ বুলু ফিল্মে বনাব লাগিব, তাতকৈ কি কৰিব পাৰি, এই ধৰণৰ কথা এটাৰ মাজেৰে আচলতে চিনেমাখনৰ সেইটো কথা ধেমালিত কৈছিল যদিও পিছত আকৌ পুৰণি কাহিনী এটা মনত পৰিল, যে তাৰ আগৰ লকডাউনত হোৱা এনেকুৱা কিবা এটা ঘটনাৰ কথা মনত পৰিল, তাৰ পাছৰ পৰাই আৰম্ভ হ'ল। চ' এই একে ধৰণৰ কথা আমি, মানে কি কৰিবা এতিয়া, এই আমাৰ চিনেমাখনত এটা ডাইলগ আছে, পৃথিৱীত এতিয়া এটাই বস্তু আছে, ছেক্স। হয়, গতিকে এই দৰ্শকসকলে ভাবোঁ ভাল পাব চাই, 9 তাৰিখে আমাৰ ফালৰ পৰা আহ্বান জনাইছোঁ, 9 তাৰিখে আহক সকলোৱে চাওক। আমি এই কথা এটা বিশ্বাসেৰে ক'ব পাৰোঁ, দ্য অপিনিয়নৰ দৰ্শকসকলক ক'ব পাৰোঁ, যে চিনেমাখন চাই আপুনি আৰু 10টাক চিনেমাখন চাবৰ কাৰণে ক'বই ক'ব, আমাৰ এটা বিশ্বাস আছে। যে আমি যিকোনো বস্তু আমি এতিয়াও কওঁ ন, এই অমুক চিনেমাখন চাইছে নে নাই, এই কিয় চোৱা নাই, চাবা না, এনেকুৱা ধৰণৰ কথা কওঁ ন, মানে তুমি যদি চোৱা নাই তোমাৰ লগত তেতিয়া ডিছকাশ্যনটোৱে মোৰ যেন আগনাবাঢ়িব, তেনেকুৱা এটা ফিল হৈ যায়। মানে আমি যেতিয়ালৈকে এখন ভাল চিনেমা চাওঁ, এই তুমি চাবাচোন, কাৰোবাক ফোন কৰি কওঁ, কাৰোবাক কওঁ, মানে নকোৱালৈকে আমাৰ শান্তি নহয়। ভাত খাওঁতেও যেনেকুৱাকৈ আমি অকলে বহুত তৰকাৰী লৈ পেলাই অকলে ভাত খাই আমাৰ মজা নাপাওঁ, ঠিক তেনেকুৱাকৈ এই চিনেমাখনো আপুনি বুলু ফিল্ম প্ৰথমটো দৰ্শনী চাই আপুনি নেক্সট এজনক ক'বই, আপুনি বেয়া পালেও ক'ব লাগিব, কিন্তু বেয়া পালেও মানে কোৱাৰ সেই পৰিৱেশটো আহিবই, তাৰমানে সেইটো আমি ন দি ক'ব পাৰোঁ। আপোনাৰ কিমান দিন লাগিছিলে এইখন চিনেমা শ্বুটিং কৰোঁতে? একজেক্টলি মই এতিয়া দিনটো মানে 45 ডেজ নে কিমান, 42 ডেজ নে কিমান এটা এনেকুৱা দিনত আমি গোটেই চিনেমাখন আৰম্ভণিৰ পৰা লিখাৰ পৰা বনাই শেষ কৰালৈকে ৰাফ কাট চোৱালৈকে 45 ডেজ, বহুত কম সময়ৰ ভিতৰত হৈছিলে, অতি কম সময়ৰ ভিতৰত। মানে আমি আচলতে লিখি থাকি থাকোঁতেই যেতিয়া আমাৰ বস্তুবিলাক ক্লিয়াৰ হৈ গৈ আছিল তেতিয়া কাষ্টিং ষ্টাৰ্ট হৈছিলে, আৰু লিখা শেষ হ'ল, 2 দিন নে 3 দিনৰ এটা ব্ৰেক ল'লোঁ আমি, য'ত নেকি আমি মেকআপ বা কি আৰু অন্য আয়োজনবিলাক, কেমেৰাৰ কাৰণে, লাইটৰ কাৰণে, কোন আহিব, কি ক'ত থাকিব মেলিব, মানুহ এই এৰেঞ্জমেণ্টখিনি কৰাৰ কাৰণে 2-3 দিনৰ এটা ব্ৰেক ল'লোঁ। তাৰপাছত আৰু লকডাউনৰ সময় যিহেতুকে মেক্সিমামৰে কাম কাজ নাইয়েই, গতিকে এই ট্ৰেভেলিংটোৱেই আৰু, সেইটো কৰি আহি একাঠা হোৱাৰ পাছত আমি লাগাতাৰ শ্বুটিং কৰিলোঁ। শ্বুটিং চলি থাকোঁতেই আমাৰ ৰাফ কাট চলিয়ে আছে চিনেমাখনৰ, আজি যিখিনি ফুটেজ পালোঁ সেইখিনি টাইম লাইনত বহোৱা গ'লেই, গতিকে আমাৰ শ্বুটিং শেষো হ'ল, এদিন পিছত আমি ৰাফ কাটেই চাব পাৰিলোঁ। 42 ডেজ নে 45 ডেজ মই একজেক্টলি এতিয়া ডেজটো ক'ব নোৱাৰিম, কিন্তু ইমান কম সময়ৰ ভিতৰতে চিনেমাখন হৈ উঠিছে। গতিকে আমি আপোনাক এই কি আছে, জনপ্ৰিয় বস্তু কি আছে বা কি ডাইলগ আছে এইবিলাক নুসুধোঁ, 9 তাৰিখে চাব যাব, যিহেতু আপুনি এটা নিজে ক'লেই কথাটো, মই আৰু নুসুধোঁ, কাৰণ কি আছে কি বস্তু নালাগে, নিজে চাব যাব, 9 তাৰিখে নিজে চাব যাব। আৰু গম দেখিছেই ট্ৰেইলাৰত, ট্ৰেইলাৰত দেখিছে ভালেখিনি, গোটেইবিলাক ওলাই আছে, ফটো ওলাই আছে, গান ওলাই আছে, গোটেই। আৰু মই এটা কথা সুধিব বিচাৰোঁ যে এই হেৰি নাটক, আপুনি যিহেতু নাটকো কৰি আহিছে, নাটকো কৰিছে, আৰু আপোনাৰ এই চিনেমাৰ লগত জড়িত হোৱা বা চিনেমা বনোৱা কিমান কেইখনমান হৈছে আপুনি কাম কৰিছে? চিনেমা মই বনোৱা নাই, মানে মই ব্যক্তিগতভাৱে মানে মই বনোৱা বুলি ক'ব পৰাকৈ নাই। আমি ৱেব ছিৰিজ এখন কৰিছোঁ নেউল বুলি, যিখন ৰিল ড্ৰামাত মানুহে চাব পাৰে, এতিয়াও ইউটিউবতো এটা এপিচ'ড আছে এতিয়া এভেইলেবল, ফাৰ্ষ্ট এপিচ'ডটো। এতিয়া এইটোৱে সুধি লৈছোঁ, নেউলৰ অভিজ্ঞতাটো কেনে, মানে কাহিনীটো ক'ৰ পৰা অনুপ্ৰাণিত? নেউলৰ অভিজ্ঞতাটো মোৰ ভাল, খুবেই মানে ভাল, মানে কি মই আচলতে নেউলৰ প্ৰথম চাগে আপোনাৰ প্ৰথম হয় নেউলক
মই আসলে নিজক বিচাৰি পাও মানে আসলে আমি সেই সময়টো পার কৰি আহিছো কারণে সেই সময়টুক লৈ মোক কব লগা বৰ কিবা মনৰ ভিতৰত গুজৰি গুমৰি থকা কিছুমান কথা আছে তাৰ মানে এতিয়া আমি নেউলত মানে তার কিছু অংশহে যেন কব পাৰিছো বহুত বাধ্যবাধকতা আছে আছে কিন্তু তার মাজতো সেই সময়টোৱে আসলে আজিও মোক কিবা বেলেগ হেৰি কৰি ৰাখে কি সময় কি হল মানে আসলে সেইটো ভাল সময় বেয়া সময় নে কি কিন্তু আমাৰ কাহিনী এইবিলাক আমি চৌপাশত ভুগি আহিছো দেখি আহিছো আমাৰ সারাউন্ডিংত অনবরত এই কাহিনীবিলাকে উত্তেজনা ক্রিয়েট করে রাখিছিল আজি বন্ধ কালে অসম বন্ধ কালে বর্মন মৃতদেহ ওলাল কারোবার হেৰি হল গুপ্ত হত্যা হয়েছে সংঘর্ষ অসম বন্ধ ইমান বেশি অসম বন্ধ স্কুলত গলে মানে মাজতে বন্ধ আধার পর ঘুরি আইলো অসম গমেই নাপাও আজি যে ধর্মঘট আজি যে অসম বন্ধ আর এই আর্মি আর্মির টর্চারবিলাক আমি নিজে দেখিছো সাইকেল লৈ ফালে দি যাব নোৱাৰি কারণ আর্মি সাইকেলবিলাক ধরি ধরে রাখে সেই টর্চার সেই মাহলটো আমি অনুভব করি আসলে এই কাহিনীবিলাকে আমার মানে সেইটো আমাক কি ভাল দিছে কি বেয়া দিছে সেইবিলাক ডিসকাশন বেলেগ কথা কিন্তু আমার শৈশবর মনবিলাক কেনেকুৱাকে আক্রান্ত করেছিল আর সেই কাহিনীবিলাক আমার কাহিনী আর আমার কাহিনীক লৈ পেলাই আমি কাহিনী এটা কমেই আমার নিউজ মানে কাহিনী কার কাহিনী কোয়া মানুষ হিসাবে আমি আজি সেই কাহিনীখিনি নিজের কাহিনীখিনি কেলে নকম নেউল ঠিক তেনেকুৱা এটা পর্যায়ের বস্তু মানে যদিও তাত মানে অন্য কিছুমান ইস্যু আছে কিন্তু মূলত সেই বিষয়খিনিকে সামৰি পেলাই কাহিনীটো কৰিবলৈ যোৱা হৈছিল আৰু নেউল কৰাৰ অভিজ্ঞতাটো খুব মানে মোৰ পাৰ্চনেলি বহুত মই এক্সাইটেড সেইখিনিক লৈ পেলাই সেইখিনিয়ে মোক বহুত শিকাইছে এতিয়াও আৰু নেউল ছিজন টু কৰিম এতিয়া আমি ছিজন টু কৰিব ছিজন টুৰ প্ৰেক্টিচ মানে না না এতিয়া আমি স্ক্ৰিপ্টিং চলি আছে মানে ফেজ টু পৰ্যায়ত আছে নেউল যিসকলে চোৱা নাই চাব এটাৰ মোটামুটি ৰাজনৈতিক বিষয়ৰ ওপৰতো আছে গতিকে ৰিল ড্ৰামাত আছে আপোনালোকৰ হেৰি নেউলখন কিন্তু এটা ছিজনত নটা এপিছ'ড আঠটা এপিছ'ড অতি আমি মই নিজে চাইছোঁ গতিকে আপোনালোকো চাওক নেউলখন চাংকুদাৰ প্ৰথম ৱেব ছিৰিজ তাৰপাছত মই সুধিব বিচাৰিছিলোঁ মানে আপুনি নাটক কৰি আছিলে নাটক আৰু এই সৰু পৰ্দাৰ বস্তুটো আৰু নাটক তাৰ কি কি পাৰ্থক্যবিলাক কি কি পায় আপুনি আসলে মূল বিষয়ত একো পার্থক্য নাই আসলতে কথাটো হল মনৰ ভিতৰত কিছুমান কথা থাকে সেইখিনি কব লাগে এক্সপ্রেস কৰিব লাগে কমিউনিকেট কৰিব লাগে মানে এবিলাক আসলে কমিউনিকেশনের একো একটা মিডিয়া সো কেতিয়াবা কিছুমান কথা কেবল ছবিৰে কব পাৰি কিছুমান কথা কেবল গানেৰেহে কব পাৰি কথাটোৱেই তেনেকুৱা যে তাক গানেৰেহে এক্সপ্রেস কৰিব পাৰি আদারওয়াইজ কৈ দিলে তার মজাটো নাথাকে এক্সপ্রেস নহয় ঠিক তেনেকুৱাকে এতিয়া সিনেমাৰে কিছুমান কথা কব পাৰি যিটো কথা নাটকেৰে কব নোৱাৰি আকৌ নাটকেৰেহে কিছুমান কথা কব পাৰি সেইটোৰ ক্ষেত্ৰত কথা সিনেমাৰে কব নোৱাৰি সেই ধৰণৰ এটা পার্থক্য আছে কথাটোৰ ওপৰত ভিত্তি কৰি কি কবলৈ গৈছোঁ আমি সেই কথাটো ভিত্তি কৰি পেলাই আচলতে ফৰ্মটো নিৰ্ধাৰণ হ'ব বাকি মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চত কব গলে তো মই নাটকেৰে বেছি কমফৰ্টেবলো হয় আৰু নাটকত মানে কি হয় বহুত হিউজ কাৰবাৰটো নাথাকে চিনেমাত বহুত খৰচী কাৰবাৰটো এতিয়া মই অকণমান আগতে ক'লোঁ যে চিনেমা এতিয়া ধনী মানুহৰ আৰ্ট হৈ থকা নাই আৰু সেইটো কথা এই ডিজিটেলাইজ হোৱাৰ পাছৰ পৰা হৈছে কিন্তু তাৰ পাছতো নাটকত কিন্তু আৰু ইজিলি ক'ব পাৰি বহুত কথা আৰু তাতে সেই ৰসটো ক্ৰিয়েটো হয় এই ঘৰটোৰ ভিতৰতে পাঁচজন দৰ্শকৰ সন্মুখতে নাটকখন হৈ যাব পাৰে উইদাউট এনি মানে তামা ঝামা আপুনি অকলে এখন নাটক কৰিছিল নে মই অকলে কৰিছিলোঁ এখন এখন নাটক কৰিছিলোঁ অঁ অকলে মই ৰাজপথত মানে য'তে ত'তে আৰু য'তে য'তে ইচ্ছা ত'তে কৰিব পাৰে চিনেমাত কৰিব নোৱাৰি অঁ সেইখন চিনেমাত কৰিব নোৱাৰি গতিকে এই চিনেমা সন্দৰ্ভতে আৰু এটা কথা হ'ল এই চলচ্চিত্ৰ প্ৰমাণীকৰণ যিখন বোৰ্ড আছে আপোনালোকৰ চিনেমা বনাইছে তাত চলচ্চিত্ৰ প্ৰমাণীকৰণৰ বোৰ্ডক দেখাব লাগে গতিকে চলচ্চিত্ৰ প্ৰমাণীকৰণৰ বোৰ্ডৰ কি ভূমিকা হোৱা উচিত ভূমিকা মানে চেঞ্চৰ বোৰ্ডে মুক্ত কণ্ঠেৰে যদি মুক্তকণ্ঠক ডমিনেট কৰা দেখা পাওঁ আমি আচলতে আৰ্টত চেঞ্চৰ হ'ব নে নহ'ব এইটো এটা বহুদিনীয়া কথা মানে হা মানে ভূমি এটা সময়ততো এনেকুৱা আমি ভাবিছিলোঁ মানে এতিয়াও মই ক'ৰবাত বিশ্বাস কৰোঁ যে চেঞ্চৰ কিয় লাগে মানে চেঞ্চৰ প্ৰয়োজনটো ক'ত আছে তাৰ মানে মানুহক মুক্ততাৰে কথা ক'বলৈ দিয়া হোৱা নাই তুমি চাৰ্টিফাই কৰি দিবা যে এইখিনি কথা তুমি ক'ব পাৰা তেতিয়াহে ক'ম
আমি তার এই যে মুক্ত কণ্ঠক ডমিনেট করা এটা রাষ্ট্রের এটা ক্যারেক্টারিস্টিক্স তুমি তুমি কই এনে আমার ফিল হব যেন আমি মুক্তভাবেই কইছো কিন্তু সেইখিনি কথা যে আমাক কবলে দিয়াহে হয়েছে আলটিমেটলি সেন্সার করে দিয়া মানে কি যে তুমি ভাবি আসা মই মুক্তভাবে এইটু কইছো কথাখিনি কিন্তু সেইখিনি কথা তাহলে তোমাক কব দিয়া হয়েছে কারণে কই আসা এনে তুমি যিকোনো কথাই কই দিব নোৱাৰা সেই বস্তুটো আসলে সেন্সার মোর হিসাবত থাকিবই নালাগে এতিয়াতো নাই ডিজিটালাইজ যেবিলাক ফর্ম আছে আমি নেউলত সেন্সার করা নাই ওটিটি প্ল্যাটফর্মত যিমান বিলাক বস্তু এভেলেবল হৈছে সেন্সার নাই এতিয়া ইন্ডিয়াত নেটফ্লিক্সৰ বস্তুবিলাকত এমাজন প্রাইমৰ ভিডিওত সেন্সার কৰিব লাগে নে নালাগে এটা কোনো এটা বিতর্ক চলি আছে যেনেকৈ ওয়েব পোর্টেলক নাকি লগাব মানে এইটো নাকি লগোৱা এটা প্ৰচেছ মানে সেইটো যেতিয়ালৈকে ৰাষ্ট্ৰৰ হিতত থাকে তেতিয়ালৈকে তেওঁলোকৰ আপত্তি নাথাকে যেতিয়াই ৰাষ্ট্ৰৰ হিতৰ পৰা অলপ মানে কি আৰু ষ্টেটৰ এগেইনষ্টে যায় বা মানে সমালোচনাত্মক হয় কথাবিলাক তেতিয়াই তেওঁলোকে এই ধাৰাটো জাপি দিব খোজে আপুনি চিনেমাবিলাক কৈ থাকোঁতে বা ৱেব ছিৰিজবিলাক কৈ থাকোঁতে সময় বহুত নাটক বাদ দিব নেকি কেতিয়াবা নাটক কেনেকৈ বাদ দিম নাটকটো চলি আছে এতিয়া ইয়াৰ লগে লগেই চলি আছে নাটকত কি হয় এতিয়া নাটকৰ দৰ্শক সীমিত হয় এখন নাটক এমাহ ধৰি প্ৰেক্টিচ কৰি কিবা কৰি এটা শ্ব' কৰিলে খুব বেছি 300-400 মানুহে চালে কিন্তু এখন ৱেব ছিৰিজ বা এখন এখন শ্বৰ্ট ফিল্ম বা কিবা কৰি দিলে বেছি সংখ্যক মানুহৰ ওচৰলৈ যায় আজিকালি সেই প্ৰচেছ হেৰিটো আৰম্ভ বেছি সংখ্যক মানুহ একেলগে চাব পাৰে এতিয়া 9 ছেপ্টেম্বৰত আমি অসমৰ সমগ্ৰ হলতে চিনেমাখন ৰিলিজ কৰিম গতিকে যিমান হল আছে চবতে মানুহে গৈ চাব পাৰিব বেছি সংখ্যক মানুহে চাব পাৰে সেই সুবিধাটো চিনেমাৰ আছে গতিকে আমি সাক্ষাৎকাৰ শেষৰ ফালে আহিছোঁ বেছি দীঘলীয়া হ'লেও মানুহে চামনি পাব গতিকে চিনেমা চাই ভাল পোৱা দৰ্শকসকলৰ প্ৰতি বুলু ফিল্মৰ কথাক লৈ আপুনি কি আহ্বান জনাব আপোনালোকে চিনেমা বুলু ফিল্ম নামৰ এই চিনেমাখন আচলতে অসমত প্ৰথমবাৰৰ বাবে কওঁ আমি এনেকুৱা এটা বিষয়ক লৈ এনেকুৱা চিনেমা এখন হৈছে গতিকে মিছ নকৰিব এই বিষয়ক লৈ পেলাই অসমীয়াত এনেকুৱা কোনো ধৰণৰ চিনেমা আগতে হোৱা নাই গতিকে সেইকাৰণেই চাবলৈ আহক চিনেমাখন খুব এণ্টাৰটেইনিং হয় আমোদজনক হয় কিন্তু চিনেমাখনে এটা বেলেগ ছিৰিয়াছ বিষয়ক শেষৰ ফালে উন্মোচিত কৰিব এইখিনিয়ে কথা এইকাৰণেই চিনেমাখন চাবলৈ আহক আৰু অসমীয়া চিনেমা বুলিও চাবলৈ আহক কাৰণ সেইদিনাই এখন বলিউডৰ চিনেমাও ৰিলিজ হ'ব সেইখন নাচাব বুলি মই ক'ব খোজা নাই কিন্তু মই ক'ব খুজিছোঁ যে এতিয়া গোটেই ইণ্ডাষ্ট্ৰি অসমীয়া হওক বা মানে বলিউডৰ যিটো ভাৰতৰ যিটো চিনেমাৰ ইণ্ডাষ্ট্ৰি তাত অসমে যেনেকুৱাকৈ নতুন নতুন চিনেমা দিবলৈ ধৰিছে অসমৰ শেহতীয়া সময়খিনি যদি আপুনি লক্ষ্য কৰে চিনেমাৰ ক্ষেত্ৰত তেন্তে অসমে নতুন নতুন চিনেমা নতুন নতুন আইডিয়াত ভাল চিনেমা বনাবলৈ আৰম্ভ কৰিছে আৰু হয়তো এনেকৈ যদি গৈ থাকে এই প্ৰচেছটো যদি কণ্টিনিউ হৈ থাকে তেন্তে অহা কিছু বছৰত অসমে ভাৰতীয় চিনেমাক লিড কৰিব পাৰিবগৈ গতিকে এইটোৱে টাৰ্ণিং পইণ্ট এটা হৈ আছে এই টাৰ্ণিং পইণ্টটোৰ সময়ত অসমীয়া চিনেমাৰ কাৰণেই চাবলৈ আহক সেইটো কৈছোঁ কিন্তু কেৱল অসমীয়া চিনেমা হোৱাৰ কাৰণেই বুলু ফিল্ম চাব সেইটোও আমি কোৱা নাই ভাল চিনেমা এখন এৱাৰ্ডো পাইছে এৱাৰ্ডৰ কথাটো বাৰু এৱাৰ্ড তাৰ পাছতো অসমৰ দৰ্শকে এইখন চিনেমা ভাল পাব বুলি আমি বিশ্বাসী আৰু 9 ছেপ্টেম্বৰৰ দিনা আহক আৰু লগ বন্ধুবিলাককো লৈ আহক আৰু চিনেমাখনৰ প্ৰচাৰ কৰক মোৰ ফালৰ পৰা অনুৰোধ জনালোঁ 9 ছেপ্টেম্বৰত আহক আমিও যাম চাবলৈ 9 ছেপ্টেম্বৰত যেনেকৈ হ'লেও যাম ক'ৰবাত সময় উলিয়াই ডিউটিৰ পৰা সময় উলিয়াই নিশ্চয় গতিকে এয়া আছিল চাংকু নিৰঞ্জন নাথ আৰু কথা পাতিলোঁ তেখেতৰ লগত বিভিন্ন কথা আৰু তেখেতৰ পৰিচয় বেলেগকৈ আৰু আপোনালোকৰ আগত পৰিচয় কৰাই দিয়াৰ প্ৰয়োজন নাই সকলোৱে চিনি পায় গতিকে আজি এই বিশেষ সাক্ষাৎকাৰটো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ